অসমৰ অসমীয়া জাতিয়ে কিন্তু যিকোনো আমাৰ পাবলগীয়া যি অধিকাৰসমূহ আছিলে আমি কিন্তু সংগ্ৰাম কৰি পাইছোঁ। অসমীয়া কেৱল মাত্ৰ ভাষা নহয়, অসমীয়াৰ কাৰণে অসমীয়া ভাষা হৈছে আৱেগ। জনতা ভৱনত আমি কিন্তু এটা বিবাহ ভৱন বনাই দিম। সূচনা হ'ব নেকি দ্বিতীয় অসম আন্দোলনৰ? নৰেন্দ্ৰ মোদীলৈ প্ৰতিবাদ আমি পঠাব পাৰোঁনে যে চোৱা নৰেন্দ্ৰ মোদী অমিত শ্বাহ, তোমালোকক আমি বেলগত কেৱল বিৰুদ্ধাচৰণ আমি পৰ্যবেক্ষণ কৰিছোঁ। আজি কটনিয়ান জাগিছে, জাগিছে কটনৰ প্ৰাক্তন ছাত্ৰ। কেইখন আগতে আনি তাৰপিছত সাংবিধানিক ৰক্ষা কবচ দিব, এই কথা সম্পূৰ্ণ অসত্য, সম্পূৰ্ণ মিথ্যাচাৰৰ বাহিৰা আন একো নহয়। কেৱৰ বিৰুদ্ধে ঐক্যবদ্ধ সহস্ৰাধিক কটনিয়ান, যিকোনো মূল্যৰ বিনিময়ত বাতিল হ'ব লাগিব বিতৰ্কিত নাগৰিকত্ব সংশোধনী বিধেয়ক। এই ক্ষমতা কিন্তু খুব কমৰ ভিতৰতে অসমৰ মাছ বুজে প্ৰাৰ্থী সকলৰ বেছি দিন নাই। আপোনালোকৰ যেতিয়া মৃত্যু হ'ব, আপোনালোকে যেতিয়া এই অসম আন্দোলনক শেষ কৰি দিব, অসম আন্দোলনৰ যি অস্তিত্ব, অসম চুক্তিক লক্ষ্য কৰি আপোনালোকে যি নাগৰিকত্ব সংহতি বিধেয়ক আৰু দিল্লী বিস্ফোৰণৰ ওচৰত আপোনালোকে হিৰণত কৰিছে, তাৰ কিন্তু ক্ষমা কোনো ছাত্ৰ সমাজে কেতিয়াও নকৰে, নকৰোঁ। কটনিয়ানৰ কাষত যুৱ প্ৰজন্মৰ হাৰ্টথ্ৰব জুবিন গাৰ্গ। কটনৰ প্ৰচেষ্টাক শলাগ জুবিনৰ। সৰ্বানন্দ সোণোৱালক লৈ কি ক'লে জুবিনে? কটনক ধন্যবাদ। প্ৰথম কথা, এটা ধুনীয়া প্ৰচেষ্টা এটা হাতত লৈছে সংকটৰ সময়ত, আৰু বিভিন্ন দল সংগঠন ছাত্ৰ ছাত্ৰ সন্থা আছো সব আছে। ন্যায়ালয়ত যদি যাব লাগে আমি সুপ্ৰিম কোৰ্ট যাব লাগে, আমি যাম। গোটেই অসমৰ ৰাইজ আছে, কিয় নহ'ব? বিজেপি চৰকাৰ আহোঁতে বিজেপি গোটেইখিনি গানখিনি মই গাইছিলোঁ, তাৰ আগত কংগ্ৰেছৰ গানো গাইছোঁ কিন্তু দেই, কিন্তু মই কংগ্ৰেছ নহয় বিজেপি নহয়। প্ৰথম কথা, মই ছ'চিয়েলিষ্ট ছ'চাইটিৰ লগত থাকি ভাল পাওঁ, অলপ লেফ্টিজম কনচাৰ্ণ কৰোঁ। আৰু যিদিনা জিকিছিলে বিজেপি, সিদিনা মই ইজন বজাৰ বজাৰ কৰি আছিলোঁ, সৰ্বদাই মোক ফোন কৰিলে, ক'লে আমি জিকিলোঁ যদি নাহা অলপ কথা পাতোঁ। তো মই গ'লোঁ লগ পুতকেছ আছে গৈ, মই গৈবিলাক কৈছোঁ সৰ্বদা জিকিলে হয়, কিন্তু যদি কিবা গণ্ডগোল হয়, প্ৰথম গণ্ডগোল নহয় কিন্তু মই হ'ব, আৰু দৰকাৰ হ'লে ইয়াতকৈ ডাঙৰ আমি যুদ্ধ কৰিম একেলগে। জয় অসম, জয় অসম, জয় অসম। 1971 যিটো 71 আছিলে, গতিকে তাৰপিছত আৰু হিন্দুৱে হওক, মুছলমানে হওক, ভগৱানে নহওক, লাগিলে গীতেৰে প্ৰতিবাদ জনপ্ৰিয় কণ্ঠশিল্পী মানস ৰবিনৰ। আজি দেশ জাগিছে, জাতি জাগিছে, জীয়াই থকাৰ মন, দেশ জাগিছে, জাতি জাগিছে, জীয়াই থকাৰ মন, আকৌ জয় অসম, ও আকৌ জয় অসম, ও আকৌ জয় অসম, জয় অসম, জয় অসম, ও আকৌ জয় অসম, ও আকৌ জয় অসম, আকৌ জয় অসম, জয় অসম, জয় অসম। আন্দোলন কৰি কৰি ভাগৰি পৰিছে অসমৰ ৰাইজ, আন্দোলন কৰি নেতা হোৱাসকলৰ পৰা ঠগন খাইছে অসমৰ ৰাইজে, কাৰণ অসমীয়া ৰাইজ আন্দোলন কৰি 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 ভাগৰি পৰিছে, কিমান আন্দোলন কৰিব। গতিকে হয়, আৰু ৰাইজে তাতোতকৈ ডাঙৰ কথা, ৰাইজে খুব ঠগন খাইছে। এতিয়া যিসকল নেতা, তেওঁলোকতো আন্দোলনৰ বাটেই নেতা হোৱা মানুহ, ৰাইজে ঠগন খাইছে, গতিকে ৰাইজ আহিবলৈ সহজে সাজু নহয়। কিন্তু আমি আহিছোঁ এইকাৰণে যে আমি বুজি পাইছোঁ যে ইয়াতকৈ ডাঙৰ বিপদ অসমলৈ আৰু অহা নাই। ইপিনে কেৱৰ বিৰুদ্ধে এই ঐক্যবদ্ধ আন্দোলনৰ সৈতে চামিল হ'ল বিশিষ্ট বুদ্ধিজীৱী হীৰেণ গোহাঁই। ছাত্ৰ সমাজৰ আন্দোলনে জাতিত জাগৰণ আনিব বুলি মন্তব্য গোহাঁইৰ। অধ্যয়নৰ যাতে ক্ষতি নহয় তাৰ প্ৰতিও ছাত্ৰ ছাত্ৰীয়ে মন দিবলৈ আহ্বান বিশিষ্ট বুদ্ধিজীৱীগৰাকীৰ। সংকোচে বিনা দ্বিধাই দুৰন্ত সাহসেৰে ওলাই আহিছে, আৰু ই সকলো এই আমাৰ মৰহি অহা জাতিটোৰ প্ৰাণত এটা সজীৱতা আনিছে। এইটো অত্যন্ত গৌৰৱৰ কথা, আনন্দৰ কথা। মই ভাবিছোঁ যে আমাৰ এই আন্দোলন সফল হ'ব, আৰু চৌৰতন্ত্ৰী ভাৰত চৰকাৰ ইয়াৰ সন্মুখত ঘটি যাবলৈ বাধ্য হ'ব। যিয়ে অসম মৰে কোন, মৰে অসম জীয়ে। আজি তোমালোকৰ মুখত একেধৰণৰ কণ্ঠস্বৰ, একেধৰণৰ ধ্বনি মই শুনা পাইছোঁ, আৰু তোমালোকে মনত ৰাখিবা জ্যোতিপ্ৰসাদৰ সেই অমৰ কবিতা, মুকুতি মেঘৰ মহান মেজি
কেডাল ফিলিঙতি চাই পুরোহিত যদি তিতাতে আঁতৰি ৰাখতে মূৰ্চ যায় কাৰণে বহুত হেৰুৱালোকে এটা শিক্ষাবৰ্ষ নষ্ট হ'ল আৰু বোধহয় শিক্ষাৰ মান কিছু তললৈ তেতিয়াই নামিল আমি ভাৰতৰ অন্য ৰাজ্যকে পিছ পৰি যাবলৈ বাধ্য হ'লোঁ এইবোৰ কথা মনত ৰাখি শৃংখলা ৰক্ষাৰে সাময়িক লক্ষ্য শেষ লক্ষ্য তাৰ প্ৰতি চকু ৰাখিবা নিজৰ ব্যক্তিগত খাম খেয়ালি তাত বেছি প্ৰশ্ৰয় নিদিবা মই আশা কৰোঁ শিক্ষিত সচেতন ছাত্ৰসকলে মোৰ এই বিনীত সাৱধান বাণী তেওঁলোকে অন্তৰত ধাৰণ কৰিব কটন বিশ্ববিদ্যালয়ৰ ছাত্ৰ সমাজৰ এই ৰণহুংকাৰত অসমৰ কেইবাখনো বিশ্ববিদ্যালয় আৰু মহাবিদ্যালয়ৰ ছাত্ৰ নেতাৰ লগতে দল সংগঠন বুদ্ধিজীৱী তথা বহু শিল্পীয়ে অংশগ্ৰহণ কৰি সকলোৱে একেমুখে কেবৰ বিৰোধিতা কৰে ভিডিঅ' জাৰ্ণেলিষ্ট দীপক শইকীয়াৰ সহযোগত কল্পজ্যোতি শইকীয়াৰ প্ৰতিবেদন নৰ্থ ইষ্ট নাও